হাইলাকান্দিত জব্দ ইন্দোনেশিয়ান চৰাই আৰু গুৱাহাটী চিৰিয়াখানালৈ প্ৰেৰণ কৰিলে বন বিভাগে। শুকুৰবাৰে লোৱাৰ বন্দৰৰ পৰা বিলাইপুৰ আৰক্ষীয়ে জব্দ কৰিছিল বুজন সংখ্যক বন্যপ্ৰাণী। গ্ৰেপ্তাৰ হৈছিল মইনুদ্দিন আলী আৰু শামসুল হক নামৰ দুই সৰবৰাহী। জব্দকৃত বন্যপ্ৰাণীসমূহ নিৰাপদ স্থানত ৰখাৰ বাবে আদালতে বন বিভাগক নিৰ্দেশ দিয়াৰ পিছতে ব্যৱস্থা গ্ৰহণ কৰিছে বন বিভাগে। জব্দকৃত অৰ্ধ শতাধিক চৰাই আৰু বন্যপ্ৰাণী গুৱাহাটী চিৰিয়াখানালৈ লৈ আহে হাইলাকান্দি বন বিভাগৰ বিষয়া কৰ্মচাৰী। এইটো পুলিচ ফৰেষ্ট দুইজনে জইণ্টলি যোৱাকালি এইটো ডিটেক্ট কৰিছিলে। ইয়াতে স্পেচিছ যিখিনি পোৱা গৈছে সেইখিনি আমাৰ ইয়াতেতো লোকেলত হাইলাকান্দি ডিষ্ট্ৰিক্টততো নাই। ইয়াতে এটা মই কৈ দিছোঁ, এটা স্পেচিছ হ'ল বেবিৰোচা, যিটো পিগলেট এটা আছে, ৰুফাছ হৰ্ণবিল আছে দুটা, ব্লেক লৰি আছে পাঁচটা, আৰু ৰেড ব্লু লৰি আছে 44। তো এইখিনি আমাৰ ফৰেষ্ট কাষ্টডিত থাকিব আৰু কেছটো এতিয়া ইনভেষ্টিগেশ্যন হ'ব। কেছ ইনভেষ্টিগেশ্যনত আমাক মানে মেইনলি সহায় কৰিব পুলিচে, যিহেতু এইটো বৰ্ডাৰ ক্ৰছ কৰি আহিছে, মিজোৰাম ফালৰ পৰা আহিছে। তো ইয়াতে মানে ল' কেইবাটাও ইমপ্লিমেণ্ট হ'ব। ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972 আছেই, কাষ্টমৰ ল'ৰ ফালৰ পৰা চাব, চুৰি কেছৰ চাব, ক্ৰুৱেলটি টু এনিমেল আছে, আৰু এইবিলাক মানুহৰ অৰিজিন মানে কোন জেগাত, তাৰ চিটিজেনশ্বিপ ক'ৰ কি আছে সেইটো চাব, তাৰপিছত কেনেকৈ বৰ্ডাৰ পাছ কৰি কেনেকৈ আহিলে।